নমস্কাৰ এই ভিডিঅ'টিত আমি আন্তৰ্জাতিক মানৱ অধিকাৰ বিধেয়কক অন্তৰ্ভুক্ত হৈ থকা ইণ্টাৰনেশ্যনেল কনভেনশ্যন অন চিভিল এণ্ড পলিটিকেল ৰাইটছ বা নাগৰিক আৰু ৰাজনৈতিক অধিকাৰৰ আন্তঃৰাষ্ট্ৰীয় চুক্তিপত্ৰ যিটো 1966 লগতে ইণ্টাৰনেশ্যনেল কনভেনশ্যন অন ইকনমিক ছ'চিয়েল এণ্ড কালচাৰেল ৰাইটছ বা অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক অধিকাৰ আন্তঃৰাষ্ট্ৰীয় চুক্তিপত্ৰৰ বিষয়ে আলোচনা কৰিম প্ৰথমে আমি লৈছো ইণ্টাৰনেশ্যনেল Covenant on Civil and Political Rights 1966 বা নাগৰিক আৰু ৰাজনৈতিক অধিকাৰ আন্তঃৰাষ্ট্ৰীয় চুক্তিপত্ৰ 1966 চনৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই নাগৰিক আৰু ৰাজনৈতিক অধিকাৰ আন্তঃৰাষ্ট্ৰীয় চুক্তিপত্ৰখন সদস্য ৰাষ্ট্ৰসমূহৰ অনুমোদনৰ কাৰণে প্ৰেৰণ কৰিছিলে আৰু প্ৰয়োজনীয় সংখ্যক সদস্য ৰাষ্ট্ৰৰ অনুমোদন লাভ কৰাৰ পিছত এই একে বছৰ 23 মাৰ্চ 1976 চনত অনুচ্ছেদ লৈ উক্ত চুক্তিপত্ৰখন বলবদ্ধ কৰা হয় সো এই চুক্তিপত্ৰখনত এখন প্ৰস্তাৱনা লগতে 56 আৰ্টিকেল যেটো আমি ছটা ভাগত ভাগ কৰিব পাৰো অন্তৰ্ভুক্ত হৈ আছে আৰু ইয়াৰ যদি আমি অবজেক্টিভ চাবলৈ যাওঁ উদ্দেশ্য যদি চাবলৈ যাওঁ উদ্দেশ্য এটাই আছিল যে টু প্ৰমোট কন্ডিশনস টু এনজয় সিভিল এণ্ড পলিটিকেল ৰাইটস সকলো মানুহক বিভিন্ন ৰাষ্ট্ৰৰ নাগৰিকসকলক পৌৰ আৰু ৰাজনৈতিক অধিকাৰ দিয়া প্ৰথম আৰু অতি গুৰুত্বপূৰ্ণ ইয়াৰ অবজেক্টিভ আছিল লগতে টু প্ৰভাইড এন ইফেক্টিভ ৰেমেডি এণ্ড টু ক্ৰিয়েট এন বাইণ্ডিং এফেক্ট সকলো মানুহ এই সময়ত যদিও 1948 চনত UDHR ঘোষণাপত্ৰ জাৰি কৰা হৈছিল কিন্তু তাৰ কোনো ধৰণৰ লিগ্যাল বাইণ্ডিং নাছিল সো এই লিগ্যাল বাইণ্ডিং আইনগতভাৱে ৰাষ্ট্ৰসমূহক যাতে তেওঁলোকে বলবদ্ধ কৰে এইখিনি সুবিধা ICCPR 1966 ৰ দ্বাৰা দিয়া হৈছে আৰু ইয়াৰ এটা legal effect আছে সেইকাৰণে states were asked to take legal steps to promote and protect such rights unlike UDHR কোনো legal ব্যৱস্থা নাছিলে সো আমি যদি চাও আমি যদি ভাগ কৰিছো প্ৰথম ভাগ আমি চাবলৈ যাও পাৰ্ট 1 আৰ্টিকেল 1 2 3 আৰু 5 ৰ কথা আমি ক'ব লাগিব আৰু ইয়াৰ যেটো প্ৰকৃতি এটো নেচাৰ হয় এটো খুব সাধাৰণ ধৰণৰ অধিকাৰ ন ইয়াৰ বিশেষকৈ এক নং অনুচ্ছেদত বিশ্বৰ সকলো অঞ্চলৰ জনসাধাৰণক আত্মনিৰ্ধাৰণৰ কথা অধিকাৰ প্ৰদান কৰিছে মানে ৰাইট টু সেল্ফ ডিটাৰমিনেশন এই অধিকাৰৰ যোগেদি সকলো মানুহে অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক বিকাশৰ কাৰণে মুক্তভাৱে নিজৰ পছন্দৰ ৰাজনৈতিক পদ্ধতি প্ৰতিষ্ঠা কৰিব পাৰে লগতে এক নম্বৰ 2 নম্বৰ ধাৰাত কোৱা হৈছে যে অনুসৰি কোনো মানুহক নিজৰ জীৱনৰ পৰা জীৱিকাৰ পৰা বঞ্চিত কৰিব নোৱাৰি এটো মানে ক্লজ 1 of section article 1 2 নং অনুচ্ছেদৰ মতে চুক্তিপত্ৰত স্বাক্ষৰ কৰা সকলো ৰাষ্ট্ৰীয় সীমাৰ ভিতৰত থকা জনসাধাৰণৰ মাজত জাতি ধৰ্ম লিংগ ভাষা বা কোনো ৰাজনৈতিক বিশ্বাস বা ভাৱাদৰ্শৰ ভিত্তিত কোনো ধৰণৰ বৈষম্য নকৰাকে চুক্তিপত্ৰত উল্লেখ কৰা অধিকাৰসমূহ উপভোগৰ নিশ্চয়তা প্ৰদান কৰিব লাগিব so it is obliged on the state to pass all to provide all the rights given in the particular convent to all the citizens of the country irrespective of race religion caste sex language or any other kind of discrimination so তেওঁলোকে প্ৰদান কৰিব লাগিব তাৰ পিছত যদি আমি নেক্সট আৰ্টিকেল যদি চাও পাৰ্ট 2 যেটো আমি কৈছো ইয়াত আৰ্টিকেল 4 বিশেষকৈ 4 নং অনুচ্ছেদ মতে ৰাষ্ট্ৰীয় জৰুৰী অৱস্থা ঘোষণা কৰিলে ৰাষ্ট্ৰই চুক্তিপত্ৰত উল্লেখ কৰা অধিকাৰ উপভোগ কৰিব বা কম কৰিব পাৰিব যদিও এই সম্পৰ্কে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানক জনাব লাগিব সো আমি জানো বিভিন্ন সময়ত বিভিন্ন ৰাষ্ট্ৰই ইমাৰজেন্সি বা জৰুৰীকালীন ঘোষণা কৰে আৰু এই জৰুৰীকালীন ঘোষণা কৰোতে মানুহৰ অধিকাৰ বা যেটো ফান্ডামেন্টাল ৰাইটস সংবিধানত দিয়া থাকে এইবোৰ ৰাখ পায় বলা তেওঁলোকে এনজয় কৰিব নোৱাৰে কিন্তু এই সমস্যাটো ইয়াত কোৱা হৈছে যে যেটো সাধাৰণ সচিব থাকিব ইউনাইটেড নেশ্যনত তেওঁ এই কথাটো অৱগত কৰিব লাগিব আৰু যদি আমি নেক্সট পাৰ্টলৈ যাওঁ পাৰ্ট 3 আৰ্টিকেল 6 to 27 বুলি কোৱা হৈছে ইয়াত যিবিলাক আমি সাবস্টেন্সিভ ৰাইট বুলি কৈছো বা গুৰুত্বপূৰ্ণ অধিকাৰসমূহ বুলি কোৱা হৈছে সো চুক্তিপত্ৰৰ তৃতীয় অংশৰ আমি বিশেষকৈ 6 নং অনুচ্ছেদ যদি আমি চাওঁ এই অনুচ্ছেদৰ মতে প্ৰত্যেক মানুহৰ জীয়াই থকাৰ প্ৰাকৃতিক অধিকাৰ আছে মানে ৰাইট টু লাইফ ৰাষ্ট্ৰীয় একমাত্ৰ হত্যাৰ দৰে ডাঙৰ অপৰাধৰ কাৰণে মৃত্যুদণ্ডৰ বিধান কৰিব পাৰে কিন্তু মহিলা আৰু 18 বছৰ সম্পূৰ্ণ নোহোৱা ব্যক্তিক কোনো কাৰণতে মৃত্যুদণ্ড বিহিব নোৱাৰিব so no one shall be arbitrarily deprived of his life সকলোৰে এটা জীৱনৰ অধিকাৰ থাকিব আৰু যেটো মৃত্যুদণ্ড বুলি কোৱা হৈছে এটো মহিলা আৰু শিশুসকলৰ কাৰণে ৰেহাই দিয়া হৈছে আৰু চুক্তিপত্ৰৰ আমি নেক্সট যেটো আৰ্টিকেল 7 নং আৰ্টিকেল যদি আমি চাওঁ
কোনো মানুহক কৃতদাস হিচাপে ৰাখিব নোৱাৰিব আৰু কোনো মানুহক বলপূৰ্বকভাৱে কোনো কাম কৰিবলৈ বাধ্য কৰিব নোৱাৰো। যেটা আমি দাস প্ৰথা আগতে আমি আলোচনা কৰিছো যে সেইটো কোনো পধ্যে মানি লোৱা নহব। আৰু নেক্সট আৰ্টিকেলত কোৱা হৈছে যে সকলো মানুহে ব্যক্তিগত স্বতন্ত্ৰতা আৰু নিৰাপত্তাৰ অধিকাৰ লাভ কৰিব। কোনো মানুহক ময়মতীয়াভাৱে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব বা কাৰাবন্দী কৰিব নোৱাৰিব। যেটা আমি আগতে কৈছিলো যে আৰ্বিট্ৰাৰী এৰেষ্ট কৰাটো সম্ভৱ নহব। আৰু 10 নং অনুচ্ছেদৰ মতে স্বতন্ত্ৰতাৰ পৰা বঞ্চিত কৰা সকলো ব্যক্তিক মৰ্যাদা সহকাৰে মানৱীয় ব্যৱহাৰ কৰিব লাগিব। আৰু যদি কিবা কাৰণত এৰেষ্ট কৰা হয় তেওঁলোকে এটা মানৱীয় ব্যৱহাৰ কৰিব লাগিব। আৰু ইয়াতে বিভিন্ন ধৰণৰ আৰু আলোচনা কৰা হৈছে লিবাৰ্টি অফ মুভমেন্ট এণ্ড ফ্ৰীডম। সকলো যেটো 11 নং অনুচ্ছেদৰ মতে কোনো চুক্তিৰ চৰ্ত পূৰণ কৰিবলৈ অসমৰ্থ হোৱাৰ কাৰণে কোনো ব্যক্তিক কাৰাদণ্ডত বন্দী কৰি ৰাখিব নোৱাৰিব। এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ অধিকাৰ ইয়াত আলোচনা কৰা হৈছে। বিশেষকৈ আমি গুৰুত্ব দিব লাগিব যে ইয়াত লিবাৰ্টি কথাটো কোৱা হৈছে বা স্বতন্ত্ৰতাৰ কথা কোৱা হৈছে আৰু বিভিন্ন ধৰণৰ অধিকাৰৰ কথা ইয়াত কোৱা হৈছে। আৰু ইকুৱেলিটি বিফল হয় এইটো অতি গুৰুত্বপূৰ্ণ হয় যে সকলো মানুহে আইনৰ আগত সমান থাকিব। আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে সমাজ আৰু পৰিয়ালৰ অংশ হিচাপে প্ৰত্যেকটো শিশুক জাতি, ধৰ্ম, লিংগ, ভাষা বা সামাজিক মৰ্যাদা বা সম্পত্তিৰ ভিত্তিত কোনো ধৰণৰ বৈষম্য নকৰাকৈ সুৰক্ষা প্ৰদান কৰিব। এইটো বিশেষকৈ আৰ্টিকেল 24ত কোৱা হৈছে। একেধৰণে আৰ্টিকেল 25ত কোৱা হৈছে ৰাষ্ট্ৰই সকলো নাগৰিকৰ প্ৰত্যক্ষ বা অপৰোক্ষভাৱে ৰাজহুৱা বিষয় পৰিচালনা কৰাত অংশগ্ৰহণৰ কথা ৰাইট টু পাৰ্টিচিপেট ইন দ্য পলিটিকেল লাইফ অফ দ্য নেশ্যন কথাটো আৰ্টিকেল 25ৰ দ্বাৰা কোৱা হৈছে। আৰ্টিকেল 26ত ৰাইট টু ইকুৱেলিটি কথা আছে আৰু আৰ্টিকেল 27ত কোনো ধৰণৰ বৈষম্য যাতে নাথাকে, জাতিগত, ধৰ্মীয় বা ভাষিক সংখ্যালঘু সকলে নিজৰ ভাষা, ধৰ্ম আৰু সাংস্কৃতিক পৰম্পৰা ৰক্ষা কৰাৰ অধিকাৰ লাভ কৰিব। এইখিনি কথা আৰ্টিকেল 27ত কোৱা হৈছে। এই ধৰণে আমি যদি নেক্সট পাৰ্টটো চাওঁ আৰ্টিকেল 28 to 25 যদি আমি চাবলৈ যাওঁ এতে বিভিন্ন ধৰণৰ যেটো প্ৰচিজাৰ থাকিব কি ধৰণে অধিকাৰসমূহ সাব্যস্ত কৰা হ'ব, এই অধিকাৰসমূহ কোনে মনিটৰ কৰিব। এইখিনি আমি জানো যে হিউম্যান ৰাইটস কমিটি এখন আছে। এই কমিটিয়ে এই ICCPR মনিটৰ কৰে। তেওঁলোকৰ এপইন্টমেন্ট কি ধৰণে হ'ব এইখিনি আৰ্টিকেল 28ৰ পৰা 25 লৈকে বুজাই দিয়া হৈছে। আৰু লগতে 48ৰ পৰা 53 যদি আমি চাবলৈ যাওঁ বিভিন্ন ধৰণৰ ৰেক্টিফিকেশন সময় সময়ে ইয়াত এমেন্ডমেন্ট কৰা হয়, ৰেক্টিফাই কৰা হয় আৰু এইখিনি কি ধৰণে ইমপ্লিমেন্ট কৰা হ'ব তাৰ বিষয়ে অন্তিম যেটো পাৰ্ট 6 তাতে আলোচনা কৰা হৈছে। এইটো আছিল ইন্টাৰনেশ্যনেল কনভেন্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটস। আমি যদি নেক্সট চাবলৈ যাওঁ যেটো হ'ল ইন্টাৰনেশ্যনেল কনভেন্ট অন ইকনমিক, সোশ্যাল এণ্ড কালচাৰেল ৰাইটস। এইটো একে সময়তে হৈছিলে আৰু ইয়াৰ বিশেষকৈ আমি নামৰ দ্বাৰা আমি গম পাইছো যে অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক যিবোৰ অধিকাৰ তাক প্ৰাধান্য দিয়া হৈছে ইয়াৰ দ্বাৰা। It is also a part of the International Bill of Rights and it is monitored by Committee on Economic, Social and Cultural Rights. আৰু একে ধৰণে এই তেওঁলোকে বলবদ্ধ কৰিছিলে যদিও it was adopted on 16 December 1946 কিন্তু এফেক্টত আহিছে 3 January 1976ত। আৰু এই সময়ছোৱাত বিভিন্ন ৰাষ্ট্ৰই ইয়াক ৰেক্টিফাই কৰিছিলে, সেইকাৰণে প্ৰায় 10 বছৰ সময় লোৱা হৈছে। আমি যদি চাওঁ ICESCR consist of a preamble। একে ধৰণে ইয়াতো আগৰ যেটো ICCPR আছিলে প্ৰস্তাৱনা আৰু 36 আৰ্টিকেল divided into 5 parts বুলি কোৱা হৈছে। এই চুক্তিপত্ৰত আমি বিশেষকৈ আমি যদি চাবলৈ যাওঁ একচুয়ালি যদিও আমি 5টা ভাগত ভাগ কৰিছো কিন্তু অধিকাৰসমূহ যদি আমি চাবলৈ যাওঁ আমি মূলতঃ 2টা ভাগত ভাগ কৰিব পাৰোঁ। প্ৰথম ভাগ হৈছে যে সাধাৰণ অধিকাৰসমূহ জেনাৰেল ৰাইটছৰ কথা ইয়াত কোৱা হৈছে। 1 নং অনুচ্ছেদৰ মতে সকলো মানুহে অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক বিকাশৰ কাৰণে মুক্তভাৱে নিজৰ পছন্দৰ ৰাজনৈতিক পদ্ধতি প্ৰতিষ্ঠা কৰিব পাৰিব আৰু সকলো মানুহে নিজৰ সম্পদৰাজি মুক্তভাৱে বেচা কিনা বা হস্তান্তৰ আৰু পৰিচালনা কৰিব পাৰিব আৰু কোনো মানুহক নিজৰ জীৱিকাৰ পৰা বঞ্চিত কৰিব পৰা নহব। কোনো ৰাষ্ট্ৰৰ মানুহক এই কামৰ পৰা বঞ্চিত কৰিব নোৱাৰে। সেইকাৰণে ইয়াত কোৱা হৈছে freely determine their political status। মানুহে কি ধৰণে থাকিব বিচাৰে তেওঁলোকৰ নিজস্ব এটা অধিকাৰ থাকিব আৰু এই থকাৰ লগতে ইকনমিক, সোশ্যাল আৰু কালচাৰেল গোল মানুহৰ প্ৰত্যেকটো ব্যক্তি যেটো বেলেগ বেলেগ হ'ব পাৰে সাব্যস্ত কৰা তেওঁলোকৰ অধিকাৰ থাকিব। আৰু যদি পাৰ্ট 2 আমি যদি চাবলৈ যাওঁ আৰ্টিকেল 2 to আৰ্টিকেল 5 ইয়াত কোৱা হৈছে। অনুচ্ছেদ 2 নং অনুচ্ছেদৰ মতে চুক্তি সাপেক্ষৰ সকলো ৰাষ্ট্ৰই নিজ ৰাষ্ট্ৰৰ ৰাষ্ট্ৰীয় ভূখণ্ডৰ ভিতৰত বসবাস কৰা সকলো ব্যক্তিক জাতি, ধৰ্ম, লিংগ, ভাষা, গাৰ ৰং, ৰাজনৈতিক বিশ্বাস বা মতামত, সম্পত্তি বা জন্মগত কাৰণত কোনো ধৰণৰ বৈষম্যমূলক ব্যৱহাৰ নকৰি চুক্তিপত্ৰই স্বীকৃতি দান কৰা অধিকাৰসমূহ
উপভোগৰ নিশ্চয়তা প্ৰদান কৰিব সো এইটো ৰাষ্ট্ৰৰ এটা কৰ্তব্য হয় যে তেওঁলোকে নিশ্চয়তাটো প্ৰদান কৰে আৰু একেধৰণে ৩ নং অনুচ্ছেদৰ মতে চুক্তি হস্তাক্ষৰকাৰী সকলো ৰাষ্ট্ৰৰ নাগৰিক আৰু ৰাজনৈতিক অধিকাৰ উপভোগৰ ক্ষেত্ৰত পুৰুষ আৰু মহিলাৰ মাজত সমানতা প্ৰতিষ্ঠা কৰিব নো ডিসক্ৰিমিনেশ্যন অন দ্য বেচিছ অফ জেন্ডাৰ বা সেক্স আৰু ৪ নং অনুচ্ছেদৰ মতে চুক্তিপত্ৰত উল্লেখ কৰা অধিকাৰসমূহ উপভোগৰ ক্ষেত্ৰত কোনো বাধা বা নিয়ন্ত্ৰণ আৰোপ কৰিব বিচাৰিলে এইবিলাকৰ চুক্তিপত্ৰৰ আদৰ্শ আৰু নীতিৰ লগত মিল থাকিব লাগিব যদি কোনোবা এমেন্ডমেন্ট কৰিব বিচাৰে তেতিয়াও কিন্তু তেওঁলোকে ইয়াৰ পৰা বৰ বেছি মডিফাই কৰিব নোৱাৰে সো ৫ নং অনুচ্ছেদৰ মতে চুক্তিপত্ৰত এনেদৰে ব্যাখ্যা কৰিব নালাগিব যাৰ ফলত চুক্তিপত্ৰত উল্লেখ কৰা স্বতন্ত্ৰবিলাক ধ্বংস হৈ পৰে বহুত ৰাষ্ট্ৰই নিজৰ নিজৰ ইচ্ছামতে ৰেক্টিফাই বা মডিফাই কৰে বা এমেন্ডমেন্ট কৰিব বিচাৰে কিন্তু এমেন্ডমেন্ট কৰোতে যিটো মূল উদ্দেশ্য সেইটো যাতে হ্ৰাস নহয় সেইখিনি তেওঁলোকে মনত ৰাখিব লাগিব আৰু যদি আমি বাকিখিনি চাওঁ পাৰ্ট 3 যদি আমি চাওঁ বিশেষকৈ আমাৰ যিটো সাবস্টেন্সিয়েল ৰাইট বা গুৰুত্বপূৰ্ণ অধিকাৰ ইয়াৰ পৰা আৰম্ভ হয় আৰ্টিকেল 6 to 15 অতি জৰুৰী সো সো ইয়াতে একে ধৰণৰ কথা আমি যদি চাওঁ ৰাইট টু ৱৰ্কৰ কথা মই ক'লোৱে ফেভৰেবল কণ্ডিশ্যন হ'ব লাগিব তেওঁলোকক সা সুবিধাখিনি দিব লাগিব ৰাষ্ট্ৰই ৰাইট টু ফৰ্ম এণ্ড জইন ইউনিয়নৰ কথা ইয়াত কোৱা হৈছে ন বিভিন্ন ধৰণৰ ট্ৰেড ইউনিয়ন থাকে ৱৰ্কাৰ্ছ ইউনিয়ন থাকে সেইটো জইন কৰাৰ অধিকাৰ থাকিব সোশ্যাল সিকিউৰিটি তেওঁলোকৰ সামাজিক যিটো সিকিউৰিটি তেওঁলোকে পেনশন পাব লাগে সময়মতে কাম কামৰ পৰা অৱসৰ দিব লাগে তেওঁলোকক সো এনেকুৱা ধৰণৰ ইনস্যুৰেন্স আৰু সিকিউৰিটিৰ কথা আহি যায় এইখিনি তেওঁলোকে পাব লাগিব সো নিজৰ পছন্দ অনুসৰি কাম কৰিব লাগিব ন আৰ্টিকেল 6ত কোৱা হৈছে আৰ্টিকেল 7ত কোৱা হৈছে চুক্তি হস্তাক্ষৰ সকলো ৰাষ্ট্ৰৰ শ্ৰমিকসকলক কাম কৰা অনুকূল আৰু ন্যায়সংগত ব্যৱস্থা প্ৰদান কৰি ফেভৰেবল ৱৰ্ক প্লেছৰ কথা কোৱা হৈছে ইয়াত একেধৰণে ৭ নং অনুচ্ছেদৰ মতে সকলো শ্ৰমিকে তেওঁলোকৰ অৰ্থনৈতিক স্বাৰ্থ সুৰক্ষাৰ কাৰণে শ্ৰমিক সংগঠন গঠন কৰিব পাৰিব আৰু সংগঠনত যোগদান কৰিব পাৰিব সো তেনেকে বিভিন্ন ধৰণৰ শ্ৰমিকৰ লগত ৰিলেটেড বা কামৰ লগত আমাৰ অৰ্থনীতিৰ লগত সম্বন্ধ ৰখা অধিকাৰসমূহ ইয়াত আলোচনা কৰা হৈছে আৰু যদি আমি নেক্সট চাওঁ পাৰ্ট 4ৰ কথা কোৱা হৈছে ইয়াত বিশেষকৈ ইয়াত গভৰ্নেন্স ৰিপৰ্টিং এণ্ড মনিটৰিঙৰ কথা কোৱা হৈছে যে বিভিন্ন ধৰণে কোনে ইয়াত মনিটৰিং কৰিব মই অলপ আগত ক'লো ইট ইজ মনিটৰ্ড বাই কমিটি অন ইকনমিক সোশ্যাল এণ্ড কালচাৰেল ৰাইটছ কাৰণ অকল অধিকাৰ দিলে নহ'ব অধিকাৰখিনি ভালকৈ সাব্যস্ত হৈছে নে নাই বলবদ্ধ বিভিন্ন ৰাষ্ট্ৰই বলবদ্ধ কৰিছে নে নাই এইখিনি গোটেই কথাখিনি মনিটৰ কৰিব লাগিব ৰিপৰ্ট জমা দিব লাগিব সেইকাৰণে এখন কমিটি গঠন কৰি দিয়া হৈছে আৰু লগতে আমি যদি নেক্সট পাৰ্টটো চাওঁ আৰ্টিকেল পাৰ্ট 5 আৰ্টিকেল 26 to 31 এটা একে ধৰণৰ কথা ইয়াতে বিভিন্ন ধৰণৰ চুক্তি কথা ইয়াত আহিছে যে বিভিন্ন সময়ত যিবিলাক মডিফিকেশ্যন হ'ব তেওঁলোকে ইয়াৰ ওপৰত নজৰ ৰাখিব সো আমি যদি এই দুটা অধিকাৰ দুই ধৰণৰ যিটো চুক্তিপত্ৰ আছিলে ICCPR আৰু ICESR ইয়াৰ যদি আমি ডিফাৰেন্স চাবলৈ যাওঁ বা সিমিলাৰিটি চাবলৈ যাওঁ আমি পাম যে কিছু কিছু ক্ষেত্ৰত তেওঁলোকৰ মাজত ডিফাৰেন্সেছ আছে আৰু সিমিলাৰিটিছো আছে দুইটা অতি গুৰুত্বপূৰ্ণ জৰুৰী চুক্তিপত্ৰ হয় আমি যদি চাওঁ ICCPR যিটো আমি ইন্টাৰনেশ্যনেল কনভেন্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটছ সেইটো প্ৰথম যিটো আমাৰ ফাৰ্ষ্ট জেনাৰেশ্যন অফ হিউমেন ৰাইটছ আছিলে আমাৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ ফাৰ্ষ্ট জেনাৰেশ্যন বিশেষকৈ আমাৰ পৌৰ আৰু নাগৰিক অধিকাৰৰ কথা কোৱা হৈছিলে এই অধিকাৰ অন্তৰ্ভুক্ত হৈ আছে সেইকাৰণে আমি এইটো ফাৰ্ষ্ট জেনাৰেশ্যন অফ হিউমেন ৰাইটছ বুলি কোৱা হয় কিন্তু যিটো ইকনমিক সোশ্যাল এণ্ড কালচাৰেল ৰাইটছ সেইটো ছেকেণ্ড জেনাৰেশ্যনত পৰে লগতে আমি আৰু এটা এটাৰ মাজত ডিফাৰেন্স এটা চাব পাৰো দেখো যে ICCPR পলিটিকেল বা পৌৰ আৰু নাগৰিক অধিকাৰৰ বিষয়ে আলোচনা কৰে আৰু ইন্টাৰনেশ্যনেল কনভেন্ট অন ইকনমিক এণ্ড সোশ্যাল কালচাৰেল ৰাইটছে অকল মানুহৰ অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক অধিকাৰৰ বিষয়ে আলোচনা কৰে যিটো ICCPR আছিলে তেওঁলোকে বিশেষকৈ যিবিলাক উন্নত ৰাষ্ট্ৰ ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ তেওঁলোকে বেছি গুৰুত্ব দিছিলে আৰু ইফালে যদি আমি চাবলৈ যাওঁ যিবিলাক ইষ্টাৰ্ণ কাণ্ট্ৰিজ বিশেষকৈ কমিউনিষ্ট আৰু ছ'চিয়েলিষ্ট কাণ্ট্ৰিসকলে এই যিটো আমাৰ অৰ্থনৈতিক অধিকাৰৰ ওপৰত বেছি গুৰুত্ব দিছিলে যদি আমি ইয়াত চাওঁ অব্লিগেশ্যন মানে ৰাষ্ট্ৰৰ যিটো কৰণীয় আছিলে দায়িত্ব আছিলে সেইটো বেছি ষ্ট্ৰিঞ্জেণ্ট ডাইৰেক্ট মানে খুব ষ্টেট শব্দত কোৱা হৈছে ৰাষ্ট্ৰৰ এইখিনি অধিকাৰ যিটো পৌৰ অধিকাৰ নাগৰিক অধিকাৰ ৰাষ্ট্ৰই প্ৰদান কৰিবই লাগিব তেওঁলোকে বাধ্যতামূলকভাৱে প্ৰদান কৰিব কিন্তু আমি যদি ইয়াত চাওঁ আমি যদি অৰ্থনৈতিক সামাজিক অধিকাৰৰ কথা কওঁ ৰাষ্ট্ৰক কিন্তু খুব জেনেৰেলি পৰামৰ্শ দিয়া নিচিনাকে দিছিলে আৰু কোনো ধৰণৰ যদি পানিচমেন্ট যদি তেওঁলোকে প্ৰভাইড নকৰে ৰাইট টু ৱৰ্ক ৰাইট টু ইকুৱেলিটি অফ ৱেজেছ যদি নকৰে তেওঁলোকে হয়তো কিছু পৰামৰ্শ দিছিলে কিন্তু পানিচমেন্টৰ কথা বা অব্লিগেশ্যন খুব কম আছিলে ইয়াত সো ICCPR যিটো হয় আমি দেখিবলৈ পাওঁ যে এইটো আইনৰ লগত জড়িত বস্তু যে সকলোৱে সমান অধিকাৰ ভোটৰ অধিকাৰ
বা বিভিন্ন ধৰণৰ চাকৰিত যোগদান কৰাৰ অধিকাৰ চৰকাৰী চাকৰি কৰাৰ অধিকাৰ ইয়াৰ কাৰণে বিশেষ কোনো ৰিসোৰ্সৰ প্ৰয়োজন নাই অকল আমাৰ সংবিধানত কিছুমান আইন বনালে হ'ল কিন্তু আমি যদি ইয়াত চাওঁ অৰ্থনৈতিক আৰু সামাজিক অধিকাৰ বিষয়ে আমি বহুত ৰাষ্ট্ৰক বিভিন্ন ধৰণৰ ৰিসোৰ্সেস বা অৱদান লাগে যেটো বহুত ৰাষ্ট্ৰ থাকিব নোৱাৰে আমি জানো ভাৰতবৰ্ষত আমি আমাৰ কৰ্ম সংস্থাপনৰ অধিকাৰ নাই আমাৰ কোনো ৰাইট টু এমপ্লয়মেন্ট বা ৰাইট টু ৱৰ্ক নাই কাৰণ ইণ্ডিয়া ইজ এ ডেভেলপিং কান্ট্ৰি আমাৰ ইকোনমিক ৰিসোৰ্সেস খুব লিমিটেড হয় সো তেনেকৈ বিভিন্ন ডেভেলপিং ৰাষ্ট্ৰই কিন্তু ইকোনমিক আৰু সোশ্যাল অধিকাৰ দিবলৈ ব্যৰ্থ হৈছে একে ধৰণে আমি যদি চাবলৈ যাওঁ CP rights were interrupted as absolute এটা absolute হয় প্ৰদান কৰিব লাগিব এটা ৰাষ্ট্ৰই সদস্য ৰাষ্ট্ৰ কিন্তু ইকোনমিক এণ্ড সোশ্যাল ৰাইটস বোৰ প্ৰগ্ৰেছিভ হয় প্ৰগতিশীল ৰাষ্ট্ৰ বা ৰাষ্ট্ৰ এটা ইকোনমিটো আমি নজৰত ৰাখিহে ৰাষ্ট্ৰই এইখিনি অধিকাৰ প্ৰদান কৰা সম্ভৱ হ'ব পাৰে সো এইখিনি আমি চালো যে বিল অফ ইন্টাৰনেশ্যনেল ৰাইটস বিশেষকৈ আগৰ ভিডিঅটোত UDHR আৰু এই ভিডিঅটোত আমি ICCPR আৰু ICESCR কথা আমি আলোচনা কৰিলো আজি ভিডিঅটোত ইমানে থ্যাংক ইউ